নমস্কাৰ, স্বাগতম জনাইছো ডিজিটেল লাইভলৈ। মই অস্মিতা গোস্বামী। আৰু ট্ৰেডিং কেলেংকাৰী CBI তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে। CBI ট্ৰেডিং কেলেংকাৰী যিসমূহ ইতিমধ্যে 41টাকৈ গোচৰ আছিল, সেই গোচৰ এটা এটাকৈ ইতিমধ্যে খুলিব, সেই গোচৰ পান্না খুলিবলৈ সাজু হৈছে CBI। আৰু ইতিমধ্যে যি দীপাংকৰ বৰ্মনৰ ট্ৰেডিং কেলেংকাৰী দীপাংকৰ বৰ্মনৰ সেই 400 কোটি টকীয়া কেলেংকাৰীক লৈ বৰ্তমান CBI তদন্ত কৰিবলৈ আগবাঢ়িছে। আৰু 41টা গোচৰ যিটো ৰুজু হৈছিল, গতিকে সেই 41টা গোচৰৰ বেছিভাগেই আছিল দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে। বহুকেইগৰাকী ভুক্তভোগীয়ে দীপাংকৰ বৰ্মনৰ ট্ৰেডিং এপত, য'ত DP ষ্টকত তেওঁলোকে বিনিয়োগ কৰিছিল, সেই বহুকেইগৰাকী বিনিয়োগকাৰীয়ে কিন্তু দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল। আৰু সেইসকল ভুক্তভোগী, সেইসকল এজাহাৰকাৰী বা অভিযোগকাৰী বৰ্তমান CBI গড়চুকৰ যিটো কাৰ্যালয় আছে, গড়চুকৰ কাৰ্যালয়লৈ মাতি নি তাত সোধা পোছা কৰিছে। যিহেতু বৰ্তমান দেখিবলৈ পোৱা গৈছে, বৰ্তমানো পলাতক দীপাংকৰ বৰ্মন, দীপাংকৰ বৰ্মনক বিচাৰি বাৰে বাৰে তেওঁৰ ঘৰ বা তেওঁৰ অঙহী বঙহী সোধা পোছা কৰা হৈছে। দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃক গ্ৰেপ্তাৰ কৰা হ'ল, জেল হাজোতলৈ প্ৰেৰণ কৰা হ'ল। তাৰপিছতো কিন্তু কি এনে চক্ৰ আছে যিয়ে দীপাংকৰ বৰ্মনক এতিয়াও পলুৱাই ৰখাত সহায় কৰিছে, বা বৰ্তমানো দীপাংকৰ বৰ্মন কিন্তু আৰক্ষীৰ হাতত পৰা নাই, CBIৰ জালত পৰা নাই। বৰ্তমান CBIৰ আন এটা দল ডিব্ৰুগড়লৈ বুলি ৰাওনা হৈছে, যিহেতু বিশাল ফুকন আৰু সুমি তাৰ্কিক বৰা তেওঁলোকো বৰ্তমান জেলত আছে ডিব্ৰুগড়। গতিকে এই তিনিওজনকে পুনৰ জেৰা কৰা সম্ভাৱনা আছে CBIয়ে। আৰু ইতিমধ্যে 41টা গোচৰ যিটো ৰুজু হৈছিল, গতিকে 41টা গোচৰ তদন্ত CBIক অৰ্পণ কৰা হৈছে। ট্ৰেডিং কেলেংকাৰীৰ বিশাল সুমি ট্ৰেডিং কেলেংকাৰী গোচৰ সন্দৰ্ভতো ৰাওনা হৈছে CBIৰ এটা দল। আৰু 352/2024 নম্বৰৰ গোচৰটো চমজি লৈছে CBIয়ে। আৰু হয়তো বিশাল সুমি তাৰ্কিকক জেলতে CBIৰ এই দলটোৱে জেৰা চলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু বৰ্তমান এটা খবৰ আহি পৰিছে যে দীপাংকৰ বৰ্মনক, যিগৰাকী দীপাংকৰ বৰ্মনে ইতিমধ্যে কোটি কোটি টকা লুণ্ঠন চলাই বা আত্মসাত কৰি বৰ্তমান পলায়ন কৰি আছে, দীপাংকৰ বৰ্মনৰ হাতত বা সেই DP ষ্টকত 800,000 টকা বিনিয়োগ কৰিছিল এগৰাকী ভুক্তভোগী প্ৰদীপ বৰ্মন। প্ৰদীপ বৰ্মন বৰ্তমান CBIৰ কাৰ্যালয়ত উপস্থিত হৈছে। CBIৰ কাৰ্যালয়ত উপস্থিত হৈ বিস্ফোৰক অভিযোগ আনিছে এগৰাকী দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে। এগৰাকী ভুক্তভোগী প্ৰদীপ বৰ্মনে তেওঁ উল্লেখ কৰিছে যে 800,000 টকা তেওঁৰ পৰা লৈছিল DP ষ্টকে, য'ত যথেষ্ট সংখ্যক তেওঁক ধন উভতাই দিয়াৰ প্ৰলোভন দিয়া হৈছিল। পলাতক দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে ইতিমধ্যে পল্টন বজাৰ থানাত ৰুজু কৰিছিল কেইবাটাও গোচৰ ভুক্তভোগীয়ে। সমান্তৰালভাৱে গড়চুকৰ CBIৰ এণ্টি কৰাপশ্যনৰ কাৰ্যালয়ত 3গৰাকী গোচৰকাৰী উপস্থিত হৈছেগৈ। আৰু সেই গোচৰকাৰী সন্দৰ্ভত গোচৰকাৰীসকলৰ তথ্য ইতিমধ্যে CBIয়ে তেওঁলোকৰ সোধা পোছা কৰিছে, বা তেওঁলোকৰ পৰা সেইখিনি তথ্য জমা লৈছে যে দীপাংকৰ বৰ্মনে কি কি প্ৰলোভন দিছিল এই সকলোকক। 30%, 40% ধন উভতাই দিয়াৰ বিনিময়ত এনেধৰণে বহু লোকৰ পৰা ধন আত্মসাত কৰিছিল। আৰু বিশেষকৈ DP ষ্টকত, DP ষ্টক ব্ৰকিঙত কি কৰিছিল, বহু খাটি খোৱা যিসকল লোক আছিল, যেতিয়া DP ষ্টকৰ নলবাৰীৰ যিটো কাৰ্যালয় আছিল সেই কাৰ্যালয়টো যেতিয়া চিল কৰি দিয়া হৈছে, তাতে দেখিবলৈ পোৱা গৈছে যে বহু খাটি খোৱা লোকে তাত দিন হাজিৰা কৰা মজদুৰীয়ে তাত আচলতে ধন জমা ৰাখিছিল। তেওঁলোকে ভাবিছিল যে এই ধনৰ বিনিময়ত তেওঁলোকে এটা ভাল ভৱিষ্যত বা এটা ভাল ভৱিষ্যত তেওঁলোকৰ বাবে আশা কৰি আছে, যিহেতু তেওঁলোকক এটা মোটা অংকৰ কমিশ্যন ঘূৰাই দিয়াৰ এই প্ৰলোভন দিয়া হৈছিল দীপাংকৰ বৰ্মনৰ নেতৃত্বত। গতিকে বৰ্তমান শাখা যিসমূহ কাৰ্যালয় আছে DP ষ্টক ব্ৰকিঙৰ, সেইসমূহ ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে। মূল কাৰ্যালয়টো কেতিয়াবা তলা ওলমাই দিয়া হ'ল। আৰু বৰ্তমান ভুক্তভোগীসকলে এজাহাৰ দাখিল কৰিছে, বিশেষকৈ দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে, য'ত ইতিমধ্যে 41টা গোচৰ ৰুজু হৈছিল। আৰু 41টা গোচৰ বৰ্তমান তদন্ত আৰম্ভ কৰিছে CBIয়ে। আৰু ডিব্ৰুগড়লৈ এটা ৰাওনা হৈছে CBIৰ দল, যিহেতু বৰ্তমান সুমি, বিশাল, ফুকন আৰু তাৰ্কিক বৰা এই তিনিওকে জেলৰ ভিতৰতে জেৰা চলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। যিহেতু সুমি আৰু বিশাল ফুকনে মিলি বহু লোকৰ পৰা এনেদৰে এই এপত এনেদৰে ধন বিনিয়োগ কৰিবলৈ কৈছিল। আৰু এই ট্ৰেডিং কেলেংকাৰীৰ জৰিয়তে বিশাল ফুকনে এটা বিলাসী জীৱন কটাইছিল, য'ত বহু কথা ইতিমধ্যে পোহৰলৈ আহিছে। আৰু বিশেষকৈ অসমৰ সাংস্কৃতিক জগতৰ, অসমৰ বিভিন্ন অভিনয় জগতৰ বহু লোকে তাত মোটা অংকৰ ধন বিনিয়োগ কৰাৰ এটা খবৰ আহি পৰিছে। আৰু বিশেষকৈ ডিব্ৰুগড় একাংশ চিকিৎসকে তেওঁলোকৰ ক'লা ধন বগা কৰাৰ মানসেৰে এনেধৰণে এই ষ্টক ব্ৰকিঙত তেওঁলোকে বিনিয়োগ কৰাৰ তথ্য পোৱা গৈছিল। গতিকে সকলো তথ্য CBIয়ে বৰ্তমান নিজৰ তদন্তত পুনৰবাৰ এবাৰ সোধা পোছা কৰিব। জেলৰ ভিতৰতে সুমি বৰা, তাৰ্কিক বৰা আৰু বিশাল ফুকনক জেৰাৰ কৰাৰ সম্ভাৱনা আছে, যিটো অম্লান বৰা বৰ্তমানো যি বিশাল ফুকনক গ্ৰেপ্তাৰ কৰাৰ পিছতে তাৰ্কিক বৰা আৰু সুমি বৰা জালত পৰাৰ পূৰ্বে অম্লান বৰা, যিগৰাকী তাৰ্কিক বৰাৰ ভাতৃ আছিল, তেওঁকো গ্ৰেপ্তাৰ কৰা হৈছিল। গতিকে সকলো তন্নতন্নকৈ পোহৰলৈ আহিব CBIৰ এই গোচৰ লোৱাৰ পিছতেই। তদন্ত ইতিমধ্যে আৰম্ভ হৈছে আৰু আজি CBIৰ আন এটা দল ডিব্ৰুগড়লৈ ৰাওনা হৈছে। আৰু আন
আন এটা দলে বর্তমান গড়চুকৰ যেটো কাৰ্যালয় আছে সিবিআই কাৰ্যালয় তাত জেৰা চলাই থকা হৈছে বা হুদাপুছা কৰা হৈছে তদন্ত ইতিমধ্যে যেটো তেওঁলোকে হাতত লৈছে গতিকে দীপাংকৰ বৰ্মন বৰ্তমান কোৰ আছে কোনেও নাজানে দীপাংকৰ বৰ্মনৰ ওপৰত কাৰ আশীৰ্বাদ আছে সেয়াও কোনেও নাজানে কিন্তু দীপাংকৰ বৰ্মনৰ অনুপস্থিতি তেওঁৰ কাৰ্যালয়সমূহৰ পৰা যিসমূহ নথি পত্ৰ উদ্ধাৰ কৰা হৈছে বা যিসকল বিনিয়োগকাৰী যিসকল ভুক্তভোগী আছিল তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে আৰু বহু লোকে ইতিমধ্যে কৈছে যে দীপাংকৰ বৰ্মনে তেওঁলোকক ভাল এটা যি তেওঁলোকৰ টকাসমূহ লৈছে কিন্তু সময়ে সময়ে সেই টকা দুগুণ কৰি তেওঁলোকক গোপতাই দিছিল গতিকে সেইসকল বিনিয়োগকাৰীও আশা কৰি আছিল যে দীপাংকৰ বৰ্মন ঘূৰি আহিব তেওঁলোকৰ সেইসমূহ ধন উভতাই দিব কিন্তু সকলো ফুটুকাৰ ফেনত পৰিণত হৈছে বৰ্তমান দীপাংকৰ বৰ্মন সমগ্ৰ অসমতে নাই হয়তো ভাৰততো ভাৰতৰ পৰা হয়তো তেওঁ পলায়ন কৰিছে কিছুদিন পূৰ্বে বেংগালোৰ তেওঁ আত্মগোপন কৰি থকাৰ তথ্য লাভ কৰা গৈছে কিন্তু বৰ্তমানো কোনো ধৰণৰ তথ্য নাই দীপাংকৰ বৰ্মন বৰ্তমান ক'ত আছে আৰু গতিকে চি বি আই তদন্ত ইতিমধ্যে হাতত লৈছে আৰু বৰ্তমান পান্নাসমূহ বা পৃষ্ঠাসমূহ খোল খাব এই চি বি আই তদন্তৰ পিছতে জানিব পৰা যাব যে এই ট্ৰেডিং কেলেংকাৰী সৈতে আৰু কোন কোন জড়িত হৈ আছিল বৰ্তমান এই তিনি চাৰিগৰাকী ব্যক্তিৰ যি ব্যক্তিগত জীৱন বা তেওঁলোকৰ যি বেংক একাউণ্ট হওক বা যেনেধৰণৰ তেওঁলোকে সম্পত্তিসমূহ ক্ৰয় কৰিছিল সেইসমূহ সকলো নথি পত্ৰ পোৱাৰ পিছতেই তেওঁলোকে এই কথাত উপনীত হৈছে যে এয়া তেওঁলোকৰ কষ্ট উপাৰ্জিত ধনেৰে লোৱা সম্পত্তি বা তেওঁলোকৰ তালিকা সেয়া নহয় তেওঁলোকৰ আন এটা কিবা চক্ৰ থাকিব পাৰে আন এটা কিবা উৎস থাকিব পাৰে সেই উৎসৰ জৰিয়তেহে তেওঁলোকে এইসমূহ সম্পত্তি ক্ৰয় কৰিছিল বা আহৰণ কৰিছিল গতিকে এনেধৰণে চি বি আই এতিয়া সমগ্ৰ তদন্ত আৰম্ভ কৰিছে ডিব্ৰুগড়ৰ চি বি আই দল আৰু ৰাওনা হৈছে লগতে গড়চুকতো চি বি আইৰ এটা দলে বৰ্তমান এই ভুক্তভোগীসকলৰ ভাষ্যসমূহ সংগ্ৰহ কৰিছে আৰু দীপাংকৰ বৰ্মনৰ এই ট্ৰেডিং এপত কোনে কোনে বিনিয়োগ কৰিছিল আৰু কিমান মোটা অংকলৈ দীপাংকৰ বৰ্মনে সমগ্ৰ অসমৰ লগতে ভাৰতত শিপাইছিল ডি বি ষ্টক ব্ৰকিঙে সেই সন্দৰ্ভতো তথ্য ইতিমধ্যে উদ্ঘাটন কৰাত তেওঁলোক ৰাগি পৰিছে 41টা গোচৰ ৰুজু হৈছিল আৰু 41টা গোচৰৰ ভিত্তিতে বৰ্তমান চি বি আই তদন্ত আৰম্ভ কৰা পৰিলক্ষিত হৈছে।